বৰষুণ। এজাক জীপাল সপোনৰ নাম বৰষুণ। ধূলিয়ৰী মনবোৰত শ্যামল আবিৰ সনা চেঁচা অনুভূতিৰ নাম বৰষুণ। এজাক বৰষুণে কাঢ়ি নিব পাৰে আপোনাৰ অস্থিৰতাবোৰ, হুমুনিয়াহবোৰ, ধুই নিব পাৰে আপোনাৰ শুকান দুখবোৰ। বৰষুণ। এই বৰষুণ যাকে আনৰ পৰা লুকুৱাব পাৰে আপোনাৰ গভীৰ দুচকুৰ কোবাল জলস্ৰোতা নৈখনক, আপোনাক সংগ দিব পাৰে আপোনাৰ নিঃসংগ সময়বোৰত, সিক্ত সান্নিধ্যৰে নিচুকাব পাৰে আপোনাৰ ভাগৰবোৰক। এই বৰষুণ যাক সংগী হ'ব পাৰে আপোনাৰ হতাশাবোৰৰ অথবা আশাবোৰৰ, আপোনাৰ দেহৰ আপোনাৰ মনৰ সমস্ত ৰিক্ততা পূৰ্ণ কৰিব পাৰে এই বৰষুণ যাকে। এই বৰষুণ যাকে প্ৰশমিত কৰিব পাৰে আপোনাৰ কলিজাৰ জুইকুৰাক, আপোনাৰ বুকুৰ হেজাৰটা উত্তৰবিহীন প্ৰশ্নৰ সমাধান দিব পাৰে এই বৰষুণ যাকে। এই বৰষুণ যাকে আপোনাক উমলাব পাৰে, আপোনাক লৈ যাব পাৰে আপোনাৰ শৈশৱলৈ, সেউজ পথাৰত উদং দেহেৰে জঁপিয়াই জঁপিয়াই থকা তাহানিৰ বৰষুণৰ দিনবোৰলৈ। এই বৰষুণ যাকে আপোনাক লৈ যাব পাৰে বসন্তৰ পৰশ লগা আপোনাৰ চঞ্চলা যৌৱনলৈ, য'ত সেউজীয়াৰ আলিংগনত আপোনাৰ সপোনবোৰ ৰঙা হৈ পৰিছিল, য'ত উষ্ণ উশাহবোৰত বদনামী হৈ পৰিছিল আপোনাৰ দুচকু। এই বৰষুণ যাকে, এই বৰষুণ যাকে লৈ যাব পাৰে আপোনাক আপোনাৰ সমস্ত ভাৱনাক দিশ দেখুৱাই। এই বৰষুণ যাকে আপোনাক আকৌ এবাৰ আপোনাৰ সতে পৰিচয় কৰি দিব পাৰে।